নমস্কাৰ, টাইমেটলৈ মই অংকিতাই আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু কালি ৰাজ্য চৰকাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিলে, কিন্তু সেই সিদ্ধান্তটো গ্ৰহণ কৰাৰ পাছতে এতিয়া সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে। হঠাৎ খুলি দিয়া হৈছে বাৰসমূহ, যিসমূহ ৰেষ্টুৰাঁত বাৰ আছিল সেই সকলোবোৰ ইতিমধ্যে খুলি দিয়া হৈছে আৰু সন্ধিয়া 5 বজালৈকে সেই বাৰসমূহ খুলিব পাৰিব। আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তত এই সিদ্ধান্তৰ পাছতে এতিয়া প্ৰতিক্ৰিয়া হৈছে। চৰকাৰক লাগে ৰাজহ আৰু আজিৰে পৰা ৰাজ্যত খুলিব পাৰিব সুৰাৰ বাৰসমূহ। সুৰাৰ সেৱনৰ অনুমতি থকা ৰেষ্টুৰাসমূহতো নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰা হৈছে আৰু আজিৰে পৰা হঠাৎ খুলি দিয়া হৈছে। এতিয়াৰে পৰা অনুমতি থকা ৰেষ্টুৰাত পৰিৱেশন কৰিব পাৰিব সুৰা। পুৱা 10 বজাৰ পৰা সন্ধিয়া 5 বজালৈকে সেই বাৰসমূহ খোলা থাকিব আৰু এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। যিসমূহ ৰেষ্টুৰাত অনুমতি আছে সেই অনুমতি থকা ৰেষ্টুৰাসমূহ হঠাৎ খুলি দিয়া হৈছে। সামাজিক দূৰত্ব তথা কভিড গাইডলাইন মানি চলাৰ নিৰ্দেশ ইতিমধ্যে জাৰি কৰিছে আৰু ক্ৰেতা বিক্ৰেতাই মাস্ক পৰিধান কৰিব লাগিব বুলি উল্লেখ কৰা হৈছে। যিসমূহ নিয়ম আছে সেই নিৰ্দেশনাসমূহ সকলোৱে মানিব লাগিব, লগতে পৰিষ্কাৰ পৰিচ্ছন্ন আৰু চেনিটাইজ কৰি ৰাখিব লাগিব বাৰসমূহ আৰু কভিড গাইডলাইনসমূহ মানি চলিবলৈও নিৰ্দেশ দিয়া হৈছে। আবকাৰী আয়ুক্তৰ নিৰ্দেশ মৰ্মে কামৰূপ মেট্ৰ'ৰ উপায়ুক্তই এই জাননী জাৰি কৰিছে আৰু এইখন হৈছে জাননী য'ত স্পষ্টকৈ উল্লেখ কৰা হৈছে হঠাৎ কালি এই সিদ্ধান্ত গ্ৰহণ কৰিলে চৰকাৰে, কিন্তু তাৰ পাছত এতিয়া প্ৰতিক্ৰিয়া হৈছে। বিভিন্নজনে এই সিদ্ধান্তক মানি লোৱা নাই কাৰণ কৰোণাৰ সংক্ৰমণৰ মাজতেই বন্ধ কৰি থোৱা হৈছিল বাৰসমূহ, লগতে যিসমূহ ৰেষ্টুৰাত সুৰা বিক্ৰী কৰিব পাৰে সেৱন কৰিব পাৰে সেই সকলোবোৰ বন্ধ আছিল, কিন্তু হঠাৎ কালিৰ দিনটোত খুলি দিয়া হৈছে পুনৰবাৰ। অৰ্থাৎ আজিৰে পৰা এই সকলোবোৰ পুনৰবাৰ খোল খাব, আজিৰে পৰা সুৰাৰ বিক্ৰী কৰিব পাৰিব, যিসমূহ ৰেষ্টুৰাঁ আছে তাত সেৱন কৰিব পাৰিব, লগতে যিসমূহ বাৰ আছে সেই বাৰসমূহ খুলি দিয়া হৈছে পুৱা 10 বজাৰ পৰা। পুৱা 10 বজাৰ পৰা সন্ধিয়া 5 বজা পৰ্যন্ত খোলা থাকিব বুলি ইতিমধ্যে উল্লেখ কৰা হৈছে কাৰণ 5 বজাৰ পাছত সান্ধ্য আইন যিহেতু জাৰি কৰা হয় 6 বজাৰ লগে লগে আৰু সেইবাবে 5 বজাৰ লগে লগে বন্ধ কৰিব পাৰিব বুলি উল্লেখ কৰা হৈছে। কিন্তু সকলোবোৰ গাইডলাইন মানিব লাগিব, চৰকাৰক ৰাজহ লাগে বুলি বিভিন্নজনে কৈছে আৰু সেইবাবে আজি ৰাজ্যত সুৰাৰ বাৰসমূহ খুলিব পাৰিব। যিহেতু অৰ্থনৈতিক কিছু দিশত পিছ পৰি গৈছে, অৰ্থনৈতিক দিশত দুৰ্বল হৈছে আৰু সেইবাবে কৰোণাৰ সংক্ৰমণৰ মাজতেই চৰকাৰে এই সিদ্ধান্ত হঠাৎ গ্ৰহণ কৰিছে আৰু আজি পুৱা 10 বজাৰ পৰা সন্ধিয়া 5 বজা পৰ্যন্ত খুলিব পাৰিব সুৰাৰ বাৰসমূহ, ৰেষ্টুৰাসমূহ, লগতে সামাজিক দূৰত্ব আৰু যিসমূহ গাইডলাইন আছে সেই সকলোবোৰ মানিব লাগিব। ক্ৰেতা বিক্ৰেতাই মাস্ক পৰিধান কৰিব লাগিব, লগতে পৰিষ্কাৰ পৰিচ্ছন্ন আৰু চেনিটাইজ কৰি ৰাখিব লাগিব বুলিও উল্লেখ কৰা হৈছে।